বই দিন তেনেকে লেংখাই পৰি থাকিবা নি, উঠা আকৌ অকণমান কাম বনবিলাক কৰা ঘৰৰ, দিন তেনেকেনো কিমাননো পৰি থাকিবা হয়। অ বোৱাৰী মানুহ এনেকে ঠেং মেলি পৰি থাকে নি বাৰু, হে অলপো লাজ শৰম নাই দেই তোমাৰ। এই মা কি কৈছে হে আপুনি, ৰাতিপুৱাৰ পৰা ইমান কাম কৰি কৰি মোৰ ভাগৰ লাগি গৈছে আকৌ, চ অলপ শুইহে লৈছো, আপুনি যে অকণমান শোৱা দেখিলে বহুত শোৱা বুলি কৈ দিয়া আৰু দেই। আৰু কি কাম কৰিলা আৰু তুমি কোৱাচোন বাৰু, অকল চাহ অকণ বনালা আৰু কি কৰিলা, তাৰপাছতো তুমি আহি এনেকে লেংখাই পৰি আছা। আৰু এই মা থাকেতো মই আপোনাক কৈ আছো বোলো, মই ঘৰত একদম কাম বন নকৰোঁ নহয়, ইয়াত মই সেই চাহ অকণ বনাওঁতে মানে মোৰ বহুত কষ্ট হৈ গৈছে গম পাইছে, চ মোৰ ভাগৰ লাগিলে মই শুই গ'লো আকৌ, এইখন কামেই মোৰ বাবে বহুত কাম আৰু। এই হ'ব হ'ব থোৱা থোৱা, কি কথা ক'বলৈ আহিছা তুমি, তোমাৰ এই চাহকণ বনাওঁতে তোমাৰ সেই হাত ভাগি গ'ল, আমি নতুনকৈ বোৱাৰী হৈ আহোঁতে কিমান কাম কৰিলোঁ, ডেকচে ডেকচে সেই কাম কৰা মানুহ থাকে, গোটেই ডেকচে ডেকচে ভাত বনালোঁ, পথাৰ ৰুবলৈ গ'লোঁ, কৰিবলৈ গ'লোঁ, তোমাৰ এই সাধাৰণ চাহকণ বনাওঁতে তোমাৰ ভাগৰ লাগি তুমি দিনটো লেংখাই পৰি থাকিবা নেকি। আৰে মা আপোনালোকৰ লগত আমাক কম্পেয়াৰ নকৰিব, কাৰণ আপোনালোক হৈছে আগৰ দিনৰ মানুহ আৰু আমি হৈছোঁ নৱপ্ৰজন্ম, আমি মানে মডাৰ্ণ এডভান্স হয় হয়। আপোনালোকৰ যেনেকৈ ডেকচে ডেকচে টৱে টৱে ভাত বনোৱা টেলেণ্ট আছে, আমাৰো মাল্টি টেলেণ্টেড আছে, আমি ৰাতি 12টা 1টা 2টালৈকে উজাগৰে থাকিব পাৰোঁ মোবাইল পেটিকি পেটিকি। সেই থোৱা আহি বোৱাৰী, ৰাতি 12টা 1টালৈকে সেই ফেঁচাৰ নিচিনাকৈ মোবাইল পেটিকি থকাটো একো টেলেণ্টৰ কাম নহয়, এইটো ব্ৰহ্ম ফকৰ কাম একদম। চাওক মা, লোকৰ টেলেণ্টক এনেকৈ ইনচাল্ট নকৰে দেই, টেলেণ্ট ভালো হ'ব পাৰে বেয়াও হ'ব পাৰে গম পাইছে। হ'ব হ'ব বোৱাৰী, তুমি আৰু মোক জ্ঞান দিব নালাগে দেই, মই যেনেকৈ কৈছোঁ তুমি সেনেকৈ উঠি অকণমান কাম বনবিলাক কৰিবা দেই। এই ল'ৰাবোৰ মই কৈছোঁ নহয়, কোনো পিটকলি পিটকলি ছোৱালীবোৰ উঠাই উঠাই আনিব, একো ডাল নাজানে, একদম বেয়া শাহুমা পালোঁ দেই, মোৰ একদম জিনা মানে একদম হাৰাম কৰি দিছে আৰু, সেইবোৰে মোৰ গোটেই তেজ খাই শেষ কৰি দিব যেন পাওঁ দেই। এই ধমেশ্বৰী, গাটো একদম টোপনি টোপনি একদম এলাহ এলাহ লাগিছে গম পাইছানে, সেই ধুনীয়াকৈ চাহকণ বনাই এনেকৈ যোৱা, একদম ডাঠকৈ গাখীৰ চাখীৰ দি চাহ বাৰ্তা পাত দি। নিজে বনাই খাওঁ যাওক, ৰাতিপুৱাৰ পৰা মোৰ এখন কাম কৰোঁতে অন্ত নাই, আকৌ এতিয়া চাহ বনাই হেৰি বনাই মোক বনাই, মই বনাই থাকিব নোৱাৰোঁ, নিজে বনাই বনাই খাই থাকক। ধমেশ্বৰী মোৰতো আজি গৰম যেন পাওঁ দেই, বোৱাৰীকে মাতি দিওঁ চাহকণ বনাবলৈ। মাতক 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 বোৱাৰীয়ে আপোনাক আৰু খুৱাব, আপোনাক গোটেই চাহ খুৱাই আপোনাৰ পেট ফুল কৰি দিব বোৱাৰীয়ে আপোনাক, আপোনাক চাবচোন কেতিয়াবা বিহ দি মাৰিব বোৱাৰীয়ে, আপোনাক চাহ বনাই খুৱাব হে। অঁ কি হ'লো ধমেশ্বৰী, দুইজনী কি কাজিয়া লাগি আহিলা নি? বোৱাৰী সেইজনী সেই ৰাতিপুৱাৰ পৰা শুই আছে, মোৰ গোটেই কাম কৰি অন্ত নাই, এতিয়া মই কলোগে মোক আকৌ এতিয়া ওলটাই কৈছে একদম, তাইহে বোলে বেছিকৈ কাম কৰে, আৰু আপোনাক সেই তাই চাহ বনাই খুৱাবনে, আপোনাক চাহত কেতিয়াবা এটা বিহ দি দিব আপুনি চিঞৰি থকা চাবচোন। এই ধমেশ্বৰী তুমি কি কথা ক'বলৈ আহিছা, হে চাওঁচোন বাৰু কেনেকৈ চাহ নবনায়, চাবচোন মই এতিয়া কেনেকৈ চাহ বনোৱাই আনিম। অ' বোৱাৰী, অ' বোৱাৰী, অ' ওলাই আহাচোন এফালে পটককে, এনেকুৱা বোৱাৰী মই চিধা কৰিব জানো নহয়, চাবচোন কেনেকৈ চিধা কৰি পঠিয়াম। চাব আকৌ আপোনাক চিধা কৰি নপঠিয়ালে হৈছে। অঁ দেউতাক থাকচোন, কিয় মাতিছিলো আপুনি? হ'ব তুমি সেই ষ্টাইল মেক কিউ সেইবিলাক কথা ক'ব নালাগে, সেই সোনকালে যোৱা, মোলৈ সেই ধুনীয়াকৈ চাহ কাপ বনাই আনিবা, চাহপাত চেনি গাখীৰ দি ধুনীয়াকৈ মস্তিকৈ একদম। মই নোৱাৰো দেই ইমান চাহ বনাই থাকিব, ৰাতিপুৱা বনাইছিলোঁ হে, আকৌ আপোনালোকক এতিয়া বনাই দিব লাগিব নি মই? আৰে তুমি কেনেকুৱা ছোৱালী, হে তুমি চাহ ৰাতিপুৱাহে বনাইছিলা, এতিয়া ৰাতিপুৱা হৈ থকা নাই আৰু, এতিয়া দুপৰীয়া হ'ল আৰু, আৰু তোমাৰ কি সেই ৰাতিপুৱা চাহ বনাই তোমাৰ ভাগৰ এতিয়ালৈকে লাগিয়ে আছে নি, হে তুমি কি কৰি খাবা হে এনেকৈ হ'লে বোৱাৰী, আৰু তুমি কি ভাত এবাৰহে খাবা নি, দুবাৰ নোখোৱা মানে? মইতো অকলে থাকিলে মইতো ভাত এবাৰো নাখালোহেঁতেন, মোৰ এইবিলাক খৰিবলৈ পেলাই কেৰাহ লাগে, মই দিনটো অকল পানী খাই থাকিলোহেঁতেন। শুনিলা ধমেশ্বৰী, কথা শুনিলা নাই, এইবিলাক মই কৈছোঁ নহয় এনেকুৱা মানে একদম ব্ৰহ্ম এলেহুৱা জাত, মই কি ক'ম নহয়, এনেকুৱা এলেহুৱা নহয় একদম এলেহুৱা নম্বৰ ওৱান, মানে একদম এলেহুৱা প্ৰাইচ দিব পৰা হৈ আছে। সঁচাকে দেই বোৱাৰী, মই তোমাৰ নিচিনা এলেহুৱা নাই দেখা আৰু, মোৰ নিজে এলেহুৱা, কিন্তু এতিয়া আজিহে গম পাইছোঁ যে মোতকৈ এলেহুৱা আছে দেই, তুমি মানে মই মানে তোমাৰ লগতো পাত্তা নাপাওঁ, তুমি মানে মোতকৈ এলেহুৱা গৈছো নহয়, ভাতকে নোখোৱা মানে ন, সেইটো বুলি নহয় যেনিবা, মই কিন্তু একেটা কামকে কৰি ভাল নাপাওঁ দেই, মই ভাত অকলে থকাহেঁতেন ৰাতিপুৱা একদম এক টেক্সি এক টৌমান বনালোহেঁতেন, গোটেই দিনটো খালোহেঁতেন, বাৰে বাৰে মই একেটা কামকে কৰি থাকিব নোৱাৰোঁ, আৰু চাহ আপোনালোকে মোক নকলে কেলে মই ৰাতিপুৱাই 2 কাটলিমান বনাই দিলোহেঁতেন নহয়, আপোনালোকে খাই খাই ভাগৰ লাগি গ'লহেঁতেন। ইচ ৰাম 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 ধমেশ্বৰী, মোৰ মূৰত পানী ঢালি দিয়া, অ' মৰি যাম এতিয়া, মই কৈছোঁ নহয় ইমান ডাঙৰ এলেহুৱা মই জীৱনত দেখা নাছিলোঁ দেই। এলেহুৱা বুলি নহয় জানিবা, কিন্তু মই একেটা কাম কৰি বেলেগ বেয়া পাওঁ দেই। অঁ হয়নি বোৱাৰী, তুমি একেটা কাম কৰি ভাল নোপোৱা মানে, সেইকাৰণে তুমি সেই ৰাতিপুৱা এবাৰ দিনত এবাৰ আকৌ ৰাতি এবাৰ হাগা ন, কাম এটা নকৰা কেলে ৰাতিপুৱা ঠিককৈ হাগি ল'বা আকৌ গোটেই কোমোৰটো ফুল হৈ যাওক একদম জোৰ দি দি, হে সেইটো হ'লে তুমি সেই বাৰে বাৰে কৰিব পাৰা, ৰাতিপুৱা হাগিব, দিনত হাগিব, ৰাতি হাগিব একদম ইচ। হগাটো কিবা এইবিলাকৰ লগত নিমগে নহয়, হগা ডাঙৰ নে ৰজা ডাঙৰ হে? কিয় বেলেগ হে, হগাটো কিয় বেলেগ, তুমি কৈছা তুমি একেটা কামকে কৰিব নোৱাৰা, তেন্তে তুমি কেলে এনি টাইম হাগি থাকা, ৰাতিপুৱা এবাৰ ঠিককৈ হাগিব লাগে, পেটটো চেপি চেপি হাগিব লাগে, আকৌ দিনটো হাগিব নলগাকে, তেতিয়া কেলে তুমি ইমান বাৰে বাৰে হাগি থাকা? অ ৰাম, বেলেগ পইণ্ট কাটে মা দেউতাই, পইণ্ট নাকাটিবলৈ আমাৰ নাম কি আৰু, তুমি আমাক চিনি পোৱা নাই হে, মই হৈছো ধমেশ্বৰী বাইদেউ আৰু এখেত হৈছে ধমেশ্বৰ দাদা হে, তুমি তুমি সেই আগতে বিয়া হৈ আহিবলৈছে, তুমি একদম বিহু দেখি গ'লাহেঁতেন নহয়, আগতে আমি ইয়ালৈ আহি মই কৈছোঁ নহয় একদম সেই ডেক্সি চৰু ৰুকুতে ৰুকুতে একদম গোটেই হাত কয়লা লেখীয়া ক'লা, আৰু আজিকালি ইহঁতৰ হাত কি চাবি, ইচ নখ দীঘল দীঘল একদম, ইচ নেইল পলিচ লগাই একদম নখ একদম সেই গৰু খোৱাতে একদম এচটা এচটা নখ সিহঁতৰ, আগতে আমি সেই নখ দীঘল কৰা কি বস্তুবোৰ গমেই নাপাওঁ, আমাৰ নখ অট'মেটিক দীঘল হ'লেও ছিগি ভাগি চব শেষ হৈ যায় সেই জলপান বনাওঁতে সেই ভাল ৰান্ধোতে ডেক্সি ৰুকুতে গোটেইখন, আৰু আজিকালি ইহঁতৰ ই কি চাবি সিহঁতৰ লিলিমাই, মই কৈছোঁ নহয় সিহঁতি বাতিকাহী নুধৰেও নখ ছিগে বুলি, সিহঁতি বাতিকাহী নুধৰে কাম নকৰে, এইবিলাক ঘামিলে বোলে গোটেই মেকআপ যাবগৈ, সেই ই চিচ কি কথা সিহঁতৰ। তোমাক সেই ল'ৰাই বুলি আনিলে, মই কৈছোঁ নহয় আমি গম পোৱাহেঁতেন তোমাক আনিবলৈকে নিদিলোহেঁতেন, সেই ল'ৰাহে তোমাক এতিয়া আনিলে, আমি এতিয়া একচেপ্ট কৰিবলগীয়া হ'ল আৰু, উপায় নাই।
এইটো এটা সেইটো সেই গৰু সেইটো সেইটো গৰু সেইটো সি ছোৱালী বিচাৰি নাপালে আহে এইবোৰ পিটকলি পিটকলি ছোৱালীবোৰ উঠাই আনিব সিহঁতৰ এইবোৰ এইবোৰ কেইদিনমান হৈছে সেই উতলনি বিয়া হোৱা সেই পিটকলি ছোৱালীবোৰ কাম নাই অকল সিহঁতি মোবাইল লৈ ৰাতি ফেচা নিচিনাকৈ থকা ৰাতি এটা দুটা তিনিটা চাৰিটা কোন কিমান থাকিব পাৰে একদম সিহঁতৰ কাম সেইটোহে আৰু অকল দিনটো মোবাইল মোবাইল এনেকৈ সংঘাল লেটিনলৈকে মোবাইল লৈ যায়ো এনেকুৱা সিহঁতি অ' কৃষ্ণ হ'ব হ'ব আৰু দেই আপোনালোকে কৈছো নহয় ইমান বকিব পাৰে ইমান বকিব পাৰে আপোনালোকে এখন মুখ নে লাও নে কচু নে মই একো গম নাপাওঁ দেই মই ঘৰতো ইমান গালি শুনা নাছিলোঁ আপোনালোকে এদিনতে মোক ইমান গালি দিলে নহয় মোৰ গোটেই জন্ম পৰা মা দেউতাই মোক গালি দিয়া নাছিলে ইমান অ' হয় নি ভুলটো সেইখিনিতে তেতিয়াহ'লে তোমাৰ সৰু পৰা সেই মা দেউতাই গালি নিদি নিদি গোটেই গদ্দালি কৰিলে আৰু সেই কাম বন কৰিবলৈ নিদিলে ব্ৰহ্ম এলেহুৱা হ'লা গম পাইছা নাই তোমাক সেই সৰুতে সেইবোৰ কাম আৰু সেই গালি চালি দিয়া দিন তুমি এতিয়া ঠিক হ'লাহেঁতেন নহয় হ'ব দিয়ক আৰু আপোনালোকে যে বেলেগ বকিব পাৰে দেই মোৰ একদম ইয়ালা সিমানে একদম মাথা চাথা বেয়া হৈ গ'ল দেই অ' যোৱা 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 শুই লওঁগে যা তেতো গুলিলৈকে দোকান ইমান মাৰি শুই লওঁগে আকৌ মই গধূলি হ'লে লগোৱাই দিম ভাত একদম খাই শুই থাকিবা হেই বা শুনিছা নাই হয় অঁ কোৱাচোন জানমনি কি হ'ল ইমান যে ৰুদ্ৰমূৰ্তি ধৰি আহিছা কেলে এই ঘৰটোত মানে মোৰ একদম থাকিবলৈ মন নাই মানে গম পাইছানে ব'ল আমি দুটা ক'ৰবালৈ ওলাই গুচি যাওঁ এই ঘৰটোৰ পৰা আৰু জানমনি কি হ'লো তুমি বিয়াৰ আগত এইটো ঘৰলৈ আহোঁ বুলি কৈ মোক তত নাইকিয়া কৰিলা মই বোলে তোমালৈ বিয়া হওঁ তোমাক ঘৰ যাওঁ এতিয়া আকৌ তুমি ইয়াৰ পৰা যাওঁ বুলি কৈছাহে ক'লৈ যাবা ক'লৈ নিয়া নিয়া আৰু মুঠতে মই কৈছো নহয় জলৈকে নিয়া আৰু লেটিঙলৈ নিয়া গোহালিলৈ নিয়া মুঠতে মোক লৈ যাওঁ আৰু এইটো ঘৰত মই নাথাকোঁ মই কৈছো নহয় আৰে তোমাৰ হ'ল কি তুমি কোৱাচোন কথাটো ভালকৈ কোৱাচোন তুমি মানে আকৌ কাজিয়া লাগিলা ন মাহঁতৰ লগত কাজিয়া লাগিলে ঘৰটো এৰি থৈ যাম বুলি ক'বা আৰু বিয়া হোৱাৰ আগত মোৰ একদম তত নাইকিয়া কৈছা তোমাক ঘৰলৈ যাওঁ তোমাক ঘৰলৈ যাওঁ তোমাৰ সেইগৰাকী মা আকৌ ইমান প্ৰব্লেম নহয় একদম মোক চুচুৰাই চুচুৰাই বিচনাৰ পৰা আনিব গালি দি দি একদম কাম নকৰিবই আমুক নকৰিবই মই আগতীয়াকৈ কৈছোঁ এইবিলাক মই কৰিব নোৱাৰোঁ তুমি কি মাহঁতক নুবুজালানি আৰে তোমাক বিয়া নপতাৰ আগত কি মই মাহঁতক এইবিলাক কথা ক'বলৈ পাৰিম নিহে তোমাক ভাল পাই আছোঁ আমুক তামুক বোৱাৰী আনিম বুলি মোক মায়ে মৰিয়া তাতে হাড় ভাঙি ডাল ডাল কৰি দিব আৰু তোমাৰ সেই এটা হৈছে দেউতা মোক খুৱাইছোঁ নহয় একদম ৰাতিপুৱাৰ পৰা অকল চাহ খাওঁ চাহ খাওঁ দিনত চাহ আবলি চাহ ৰাতি চোৱা অকল চাহেকে খাই থাকে আৰু চাহ বনোৱা চাহ বনোৱা চাহ বনোৱা অঁ কিনো কৰিবা এতিয়া অভ্যাস আছে চাহ খোৱা চাহকণ তুমি দিবই লাগিব বোৱাৰী হিচাপে মই সেইবিলাক ইমান বাৰে বাৰে কৰি থাকিব নোৱাৰোঁ দেই মোৰ এবাৰ চাহ বনাবলৈকে ইমান এলাহ লাগে নিজে নেখাওঁ চাহ তাহ ঠাণ্ডা পানী খাই খাই থাকোঁ আকৌ তোমাৰ দেউতাক একদম টাইমে টাইমে একদম চাহেও লাগি থাকে চাহেও লাগি থাকে অঁ হয় নি সেইবাবে তুমি মানে আমাৰ ঘৰতে এৰি থৈ গুচি যাম বুলি ভাবিছা নে কি অঁ ব'ল আমি দুটা ক'ৰবালৈ যাওঁগৈ বেলেগ এটা ঘৰত থাকিমগৈ মনৰ ইচ্ছাই খাম বন মন গ'লে বনাম মন গ'লে নবনাওঁ অঁ হয় নি পিছে এনেকৈ থাকিবলৈ আৰু বেলেগ জেগা নাই নহয় আমাৰ দেউতা এইটোৱে ঘৰ আৰু আৰুনো ক'ত ঘৰডাল আছে হয় গোহালিও নাই গোহালিত থাকিবলৈ আৰু হেৰি নহয় কেনেবাকৈ যদি থাকিলেহেঁতেন নহয় ঘৰতে মই তোমাক লৈ কেতিয়াও নাযাওঁ দেই তুমিতো ভাতে মানে মই লঘোণে মৰি যাবলগীয়া হ'লহেঁতেন আৰু তোমাৰ তোমাৰ মই কথাবোৰ কৈছোঁ নহয় একদম মাৰ নিচিনা একেই মানে দুইটা মানে মাক পুতেক একদম দুইটা কথা একদম একেই অকল সেই ফটোৱা ফটোৱা কথাবিলাক অকল একদম সেই কাঠ মাৰি মাৰি কথা কোৱা ক'বই লাগিব তোমাৰ কাণ্ড কাৰখানা যিবোৰ মই কৈছোঁ নহয় একদম তোমাক অনাৰ পৰা মানে ইমান কাজিয়া লাগিছে ঘৰখনত ইমান কাজিয়া নহয় একদম চিনেমা ঘৰ লিখা হৈ থাকে দিনটো একদম আনিছিলা কেলেহে তেতিয়া মোক আনিছিলা কিয়হে আগতে যিখন মিঠা মিঠা কথা কৈছিলা নহয় একদম এই তেতিয়াহে গম পাইছোঁ এখন গোটেইখন জম্পুৰিও মই আনিলোঁ বুলি তুমি আহিব লাগে নিহে আৰু মই তোমাক বলে অনা নাই নহয় তুমি নিজেহে সন্মত হৈছিলা আহিবলৈ মই তোমাক চুচুৰাই অনা নাছিলোঁ নহয় কিন্তু মই বেছি কথা কৈছা আগতে মোক কৈছোঁ মোতকৈ বেয়া কোনো নহ'ব আকৌ এই চাওঁচোন তুমি কিনো কৰা তোমাৰো বহুত তেল ফাটি গৈছে মই দেখিছোঁ ঐ ঐ ঐ ঐ তহঁতৰ কি হ'লহে তহঁতি আকৌ ভিতৰত গৈ কাজিয়া লাগিলেগৈ নেকি ৰ ৰ বাপৰক দাখন লৈ পঠিয়া ৰ গোটেই সবকে কাটি পেলাব ৰদাহে সেই শুনা বাতিয়া পাতিয়া এইবিলাক যোৱা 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 কাজিয়া লাগিবলৈকে লৈছিলোঁ মায়ে বচালে বুলিহে সেই পপাক সঁচাকৈ পঠিয়ালে কাটি পেলাব যোৱা যোৱা কামত যোৱা যোৱা মোৰ কামত যোৱা তুমি কামত যোৱা তোমাক বাৰু মই পাছত চাই ল'ম এই হ'ব হ'ব যোৱা যোৱা পাছত চাবা যোৱা